হব অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি কোন কোন আছে সভাৰ সম্ভাব্য সভাপতি তালিকাত সভাপতি কেন্দ্ৰ কৰি বিতৰ্কৰ ঢৌ সাহিত্য সভাৰ মজিয়াত লক্ষীমপুৰৰ নারায়ণপুৰত অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ পৰৱৰ্তী অধিবেশন 31 জানুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈ হ'ব সভাৰ অধিবেশন সাহিত্য সভাৰ অধিবেশনৰ পূৰ্বে চৰ্চালৈ আহিছে কোন হ'ব কুলহক্যাৰ উত্তৰহুৰি প্ৰাগ নিউজৰ হাতত আহি পৰা শেহতীয়া তথ্য অনুসৰি সভাপতি পদৰ দাবীদাৰ 4গৰাকী চৰ্চাৰ শীৰ্ষত বিশিষ্ট সাহিত্যিক ইএছএ দৰ্জে থংছি প্ৰথমবাৰলৈ সাহিত্য সভাৰ সভাপতিৰ নিৰ্বাচনত অৱতীৰ্ণ হবলৈ মন মেলিছে অৰুণাচলৰ বিশিষ্ট সাহিত্যিকগৰাকী সভাপতিৰ দৌৰত আছে প্ৰাক্তন প্ৰধান সম্পাদক ডক্টৰ জগদীশ পাটগিৰি কিন্তু সভাপতি পদৰ অন্যতম দাবীদাৰ তথা একালত সাহিত্য সভাৰ মজিয়াৰ পৰা বহিষ্কৃত হোৱা জগদীশ পাটগিৰি সন্দৰ্ভত সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশীৰ মন্তব্য সভাৰ সংবিধান অনুসৰি প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে পাটগিৰিয়ে বৰ্তমানেও নিষ্পত্তি হোৱা নাই পাটগিৰিয়ে ৰুজু কৰা গোচৰ এতিয়াও গোটেই বস্তু বাহিনীবিলাক আমাৰ পানবজাৰ থানাত আছে যিবিলাক বস্তু বাহিনী সিজ কৰিছিল সেই সময়ত আটাইখিনি যাৰ ফলত নেকি আজি অসম সাহিত্য সভাৰ এটা সাংঘাতিক সেই সময়ত বিত্তীয় বহু অসুবিধাৰ সৃষ্টি হৈছিল যিটো কথা মই দেখিছোঁ যে তেখেতে কিন্তু সাহিত্য সভাৰ আমাৰ যি নেকি কাৰ্যনিৰ্বাহকৰ অনুমতি অবিহনে নোৱাৰে এও কামে কৰিব নোৱাৰিব নিৰ্বাচনটো কথাই নাই সভাপতি কেন্দ্ৰিক এই বিতৰ্কৰ মাজতে সভাৰ সভাপতিলৈ মন মেলিছে পদ্মশ্ৰী সূৰ্য হাজৰিকা আৰু গৱেষক ডক্টৰ নাহেন্দ্ৰ পাদুন একেদৰে উপসভাপতিৰ পদৰ তালিকাত আছে ডক্টৰ গিৰিশ সন্দিকৈ ডক্টৰ হৃদয়ৰঞ্জন দাস পবিত্ৰ বৰবৰা সভাপতি পদৰ বাবে মন মেলা নাই বৰ্তমানৰ উপসভাপতি মৃণালিনী দেৱীয়ে সাহিত্য সভাৰ অন্যতম গুৰুত্বপূৰ্ণ প্ৰধান সম্পাদকৰ পদৰ দৌৰত আছে দেৱজিৎ বৰা ৰমানন্দ বৰা ডক্টৰ উপেন্দ্ৰজিৎ শৰ্মা আৰু সাংবাদিক পংকজ কুমাৰ দত্ত ইতিমধ্যে নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত শাখা সাহিত্য সভাসমূহৰ নৱীকৰণ তথা ভোটদানৰ বৈধতা নিৰূপণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে অসম সাহিত্য সভাই ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ